देख सकते हैं कि हम लैंडर मॉड्यूल इसरोत असमियार दपदपनी पुहरলৈ আহি আছে চন্দ্রযান ৩ৰ সৈতে জড়িত অসমীয়া বিজ্ঞানৰ কথা। এইবাৰ ক'ব বিচাৰিছো মৰাণৰ আনন্দ জৈনৰ কথা। চন্দ্ৰযান ৩ৰ অভিযানত অংশগ্ৰহণ কৰিছিল মৰাণৰ আনন্দ জৈনে, যাৰ বাবে এতিয়া গৌৰৱান্বিত মৰাণবাসী। ভাৰতীয় মহাকাশ গৱেষণা সংস্থা চমুকৈ ইছৰোৰ বিজ্ঞানী হিচাপে কৰ্মৰত মৰাণ নতুন নগৰৰ অশোক জৈনৰ পুত্ৰ আনন্দ জৈনে চন্দ্ৰযান ৩ অভিযানৰ এক গুৰুত্বপূৰ্ণ অংশ চেপ পেলোড ইন দ্য প্ৰপালচন মডিউলত অংশগ্ৰহণ কৰিছিল। এই পেলোডে অধ্যয়ন কৰিব দ্য স্পেক্ট্ৰ'পলাৰিমেট্ৰিক সিগনেচাৰ্ছ অফ আৰ্থ ফ্ৰম মুনছ অৰ্বিট, অৰ্থাৎ চন্দ্ৰৰ কক্ষপথৰ পৰা পৃথিৱীৰ স্পেক্ট্ৰ'পলাৰিমেট্ৰিক স্বাক্ষৰ। মৰাণৰ ব্যৱসায়ী অশোক জৈন আৰু গীতাদেৱী জৈনৰ পুত্ৰ আনন্দ জৈনে 2011 চনত ইছৰোত বিজ্ঞানী হিচাপে যোগদান কৰিছিল। ইয়াৰ পূৰ্বে তেওঁ তিৰুৱনন্তপুৰমত অৱস্থিত ইছৰোৰ মহাবিদ্যালয় IISTৰ পৰা স্নাতক ডিগ্ৰী লাভ কৰে। না ভাল লাগিছে, খুব আমাৰতো ভাল লাগিছে, মৰাণতো ভাল লাগিছে সবকে। কিমান কেতিয়াৰ পৰা ইছৰোত কাম কৰি আছে? 2011 পৰা। কিয়ক আমি ইমান বৰ এটা এইবিলাক টেকনিক্যাল কথা ইমান নাজানো, কিন্তু মোটামুটি চেপ পেলোডত কাম কৰিছে বুলি জানো আৰু। দশম শ্ৰেণীলৈকে মৰাণৰ সেন্ট এণ্ড্ৰিউজ স্কুলত অধ্যয়ন কৰাৰ পিছত ডিব্ৰুগড়ৰ সল্টব্ৰুক একাডেমীত অধ্যয়ন কৰিছিল আনন্দ জৈনে। বৰ্তমান কৰ্মসূত্ৰে পত্নী আৰু পুত্ৰৰ সৈতে বেংগালুৰুৰ বাসিন্দা আনন্দ জৈন। বিশ্ব অভিলেখ সৃষ্টি কৰা চন্দ্ৰযান ৩ৰ অভিযানত আনন্দ জৈনে অংশগ্ৰহণ কৰাৰ পিছতেই উৎফুল্লিত আনন্দ জৈনৰ পিতৃ মাতৃ। মৰাণৰ সেন্ট এণ্ড্ৰিউজ স্কুলৰ পৰা পঢ়িছে, তাৰপৰা হাই সেকেণ্ডেৰী আপোনাৰ সল্টব্ৰুক ডিব্ৰুগড়ৰ পৰা দিছে। তেওঁ IIST তেতিয়া নতুনকৈ খুলিছিলে, IIST আমাৰ কালাম সাহেবে নতুন খুলিছিলে, তেতিয়া সেইটোত অলপ চিট পাই গ'ল। তেওঁ সেইটো চিট পোৱাৰ কাৰণে তাতে 3 বছৰ পঢ়িলে, তাৰপৰা ডাইৰেক্ট তেওঁৰ ইছৰোত এপইণ্টমেণ্ট হ'ল। মৰাণৰ পৰা ঋষেশ্বৰ বৰুৱা ৰিপৰ্ট, নিউজ 18 অসম নৰ্থ।